ক্রমাগত পোহৰৰ উৎসৱ দীপাৱলী আৰু দীপাৱলীৰ বাবে হাজাৰ হাজাৰ চাকি প্ৰস্তুত কৰাত এতিয়া ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল। এই মুহূৰ্তত মই আছোঁ জখলামানত আৰু মই দেখুৱাম এই মুহূৰ্তত এনেদৰে এইসকল মৃৎশিল্পীয়ে চাকি প্ৰস্তুত কৰি আছে আৰু আমি এই মুহূৰ্তত উপস্থিত আছোঁ বিক্ৰম কুমাৰৰ ঘৰত আৰু আমি দেখুৱাইছোঁ এনেদৰে তেওঁলোকে হাজাৰ হাজাৰ চাকি প্ৰস্তুত কৰাত ব্যস্ত হৈছে কিয়নো পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাথো কেইটামান দিন আৰু মাটিৰ চাকি অবিহনে অসম্পূৰ্ণ হৈ ৰয় পোহৰৰ উৎসৱটো। তাৰ বাবে মাটিৰ চাকি প্ৰস্তুত কৰাত দিনে নিশাই ব্যস্ত হৈছে এই জখলামন্দা কুমাৰপতি এইসকল মৃৎশিল্পী। আৰু এই মুহূৰ্তত আমি বিক্ৰম কুমাৰৰ বাসগৃহত আছোঁ আৰু তেওঁ এই মুহূৰ্তত চাকি প্ৰস্তুত কৰি আছে। আমি পোনে পোনে তেওঁৰ পৰাই জানিবলৈ চেষ্টা কৰিম যে এইবাৰ দীপাৱলীৰ বাবে আপুনি কিমান এবাৰ মানে 40-50 হাজাৰমান বনাইছোঁ। 40-50 হাজাৰ বনালেও কি হয় মানে বিক্ৰী কমি গৈছে মেইন এই চীনা সামগ্ৰী চীনা চাকিবিলাক যোনটো ওলাইছে মানুহে এইটো আগত জ্বলা নিয়মৰ কাৰণে 5-4-5টা জ্বলাব বাছ হৈ গ'ল। আৰু একটা কথা এইটোতো আমি মটৰৰ পৰা বনাইছোঁ আগত হাতেৰে ঘূৰোৱা আছিল এতিয়া আপোনাৰ স্মাৰ্ট মিটাৰ হৈ গ'ল বিল মানে অত্যাধিক বেছি বিল আহি আছে। এবাৰ মাহত আমাৰ 350-350 আহে এতিয়া সপ্তাহত আপোনাৰ 300-400 মই ৰিচাৰ্জ কৰোঁ সপ্তাহত। বহুত বিল মানে লাভৰ সংখ্যা একেবাৰে কমি গ'ল। লাভ মানে ধৰক আপোনাৰ খৰিৰ দামটো বাঢ়িছে প্লাছ এইটো স্মাৰ্ট মিটাৰ বহাৰ পিছৰ পৰা এটা আমাৰ আৰু প্ৰব্লেমেই হৈ গৈছে। এইটো অৱস্থা আহি গৈছে যে এইটো কাম এৰিবলগীয়া হ'ব লাগে। মই চাওক মইতো বেছি বছৰ ধৰি কৰা নাই মই খুব চুকু বেছি 7-8 বছৰ দি কৰিছোঁ। এনেই কলেজ থাকে মোৰ কলেজ আছিলে সেইটো কলেজৰ পৰা আহি এইটো কৰি আছিলোঁ বৰ্তমান এতিয়া কৰি আছোঁ। আগতে আমাৰ বৰদেউতা তেওঁলোক কৰিছিলে। নিশ্চয়কৈ পূৰ্বৰ যি পৰম্পৰা পূৰ্বপুৰুষৰ যি পৰম্পৰা ৰক্ষা কৰি তেওঁলোকে এই শিল্পৰ লগত জড়িত হৈ আছে আৰু পূৰ্বতকৈ তেওঁলোকে কিছু অধিক চাকিও প্ৰস্তুত কৰিব পাৰিছে কিয়নো তেওঁলোকে ইলেক্ট্ৰনিক মটৰ ব্যৱহাৰ কৰি যি চাক ঘূৰোৱাক তেওঁলোকে সহায় লৈছে যাৰ ফলত তেওঁলোকে অধিক চাকি কম সময়ত নিৰ্মাণ কৰিব বা প্ৰস্তুত কৰিব পাৰিছে। কিন্তু তাৰ লগতে এতিয়া তেওঁলোকৰ এই যি এই মটৰত তেওঁলোকে চাকি নিৰ্মাণ কৰি আছে মটৰৰ সহায়ত কিন্তু সেয়াও কিন্তু তেওঁলোকে ব্যয়বহুল হৈছেগৈ কিয়নো স্মাৰ্ট মিটাৰৰ যি বিলৰ যি নিৰিখ তেওঁলোকে আগতে মাহত 300 টকাৰ বিল দিয়ে আৰু এতিয়া তেওঁলোকে মাহত 3000 টকালৈকে বিল দিবলগীয়া যাৰ ফলত তেওঁলোকৰ এই যি বৃত্তি এই বৃত্তিত কিন্তু প্ৰভাৱ পৰিছে আৰু তেওঁলোকে হয়তো এনেদৰে স্মাৰ্ট মিটাৰ বিল যদি বাঢ়ি থাকে তেওঁলোকে হয়তো এই বৃত্তিও এৰিম বুলিও তেওঁলোকে খুব প্ৰকাশ কৰিছে আৰু তাৰ মাজতে কিন্তু তেওঁলোকে নিজৰ পৰম্পৰা যি পূৰ্বপুৰুষৰ পৰম্পৰা ৰক্ষা কৰি এই বৃত্তি জীয়াই ৰাখিছে বা শিল্পৰ লগত জড়িত হৈ আছে আৰু চাকি প্ৰস্তুত কৰাৰ লগতে অন্যান্য মাটিৰ সামগ্ৰী প্ৰস্তুত কৰি আছে আৰু যিহেতু সমাগত দীপাৱলী দীপাৱলীত মাটিৰ চাকিৰ প্ৰয়োজন বা মাটিৰ চাকি অবিহনে এই উৎসৱটি অসম্পূৰ্ণ হৈ ৰয়। চীনা সামগ্ৰীয়ে কিছু প্ৰভাৱ পেলাইছে যদিও মাটিৰ চাকি লাগিবই আৰু তাৰ বাবে তেওঁলোকে মাটিৰ চাকি প্ৰস্তুত কৰাত এই মুহূৰ্তত ব্যস্ত হৈ আছে। আমি দেখুৱালোঁ জখলামন্দাৰ এই কুমাৰপট্টিৰ এই গাঁৱৰ পৰা য'ত এইসকল শিল্পী ইয়াত এজন দুজনৰ প্ৰায় 15 জনো অধিক মৃৎশিল্পী আছে তেওঁলোকে দীপাৱলীৰ বাবে এনেদৰে চাকি প্ৰস্তুত কৰাত ব্যস্ত হোৱা পৰিলক্ষিত হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।